Hello my dear students, তোমালোকক আকৌ এবাৰ মই মোৰ YouTube চেনেল NSS Academy আন্তৰিকভাৱে স্বাগতম জনাইছো। আজ আগৰ এটা ভিডিঅ'ত মই সেবা স্পোকেন ইংলিশ যেটো এপ আছে মোবাইল এপ্লিকেশন তাত লেভেল 26 লৈকে যেখিনি কোৱেশ্চন আনসাৰ আছে মই আলোচনা কৰিছো। আজিৰ ভিডিঅ'টোত লেভেল 27 টো মই বিতংভাৱে আলোচনা কৰিম, কোৱেশ্চন আনসাৰ গোটেইখিনি আলোচনা কৰিম আৰু আগৰ ভিডিঅ'টো অৰ্থাৎ লেভেল 26 ৰ যি ভিডিঅ' আছে সেই ভিডিঅ'টো যদি চোৱা নাই মোৰ এই ভিডিঅ' ডেসক্ৰিপচন বক্সত লিংকটো দিয়া থাকিব, তোমালোকে বিচাৰিলে ইয়াৰ পৰা চাব পাৰিবা। কাৰণ ক্লাছ 10 ৰ সেবা স্পোকেন ইংলিশ এপৰ যে সেন্ট্ৰাল টেষ্ট 1 হেতু আগষ্ট মাহৰ 11 তাৰিখৰ পৰা 16 তাৰিখৰ ভিতৰত পৰীক্ষাটো দিব লাগিব। সো এইকেইটা লেভেল তোমালোকে কমপ্লিট কৰিব লাগিব। সো লেভেল 27 ৰ যি কোৱেশ্চন আনসাৰ কিনে আজি মই আলোচনা কৰিম। ইয়াতে তোমালোকে দেখিবলৈ পাইছা লেভেল 27 ইয়াতে প্ৰথমতে আছে না বেসিক্স, তাৰ পিছত চেপ্টাৰ 1, তাৰ পিছত চেপ্টাৰ 2, তাৰ পিছত চেপ্টাৰ 3, চেপ্টাৰ 4 আৰু টেষ্ট। প্ৰতিটো চেপ্টাৰতে তোমালোকৰ কাৰণে কিছুমান কোৱেশ্চন থাকিব, সেই কোৱেশ্চন আনসাৰখিনি কৰিব লাগিব। এনেকৈ 4টা চেপ্টাৰ কোৱেশ্চন কৰাৰ পিছত তোমালোকৰ কাৰণে এটা টেষ্ট আহিব, টেষ্টটো কোৱেশ্চন দিয়া থাকিব, কোৱেশ্চন আনসাৰখিনি কৰিব লাগিব। সো মই প্ৰথমতে তোমালোক বেসিকটো ইয়াতে দেখাইছো, তোমালোকে ইয়াৰ পৰা যেখিনি ইয়াতে তোমালোকে দেখিবলৈ পাইছে ইয়াতে তোমালোকে প্ৰেছ কৰি ভিডিঅ' নিচিনা যেটো দেখিবলৈ পাইছে ইয়াতে প্ৰেছ কৰি তোমালোকে শুনিব পাৰিবা। বেসিক্সখিনি কমপ্লিট কৰাৰ পিছত তোমালোকে কনভাৰসেশনত মাৰি দিবা, ইয়াতে কনভাৰসেশন যেটো দেখিবলৈ পাইছে ইয়াতে মাৰি দিবা, ঠিক আছে। তো মই বেক লৈ আহিছো। সো তোমালোকে লেভেল এতিয়া চেপ্টাৰ 1 মই চেপ্টাৰ 1 যেতিয়া তোমালোকে আহিবা তেতিয়া তোমালোকে এতিয়া চেপ্টাৰ 1 ৰ কিছুমান কোৱেশ্চন তোমালোকে দেখিবলৈ পাবা। এই কোৱেশ্চনৰ এনসাৰখিনি তোমালোকে ধুনীয়াকৈ কৰিব লাগিব। হ'ব আই হোল হাৰ্টেডলি কনকিয়াৰ, এটো দেখা শুদ্ধ হৈছে, এনেকৈ তোমালোকে কৰিব লাগিব। মই জাস্ট তোমালোকক কোৱেশ্চন আৰু এনসাৰখিনি দেখাম, সেই কাৰণে মই বেলেগ এটা এপত লৈ যাম যেটো টিচাৰ এপ আছে, সেই টিচাৰ এপটোত মই লৈ গৈ আছো তোমালোকক। ইয়াতে তোমালোকৰ সেবা স্পোকেন ইংলিশ টিচাৰ এপ যেটো আছে এই টিচাৰ এপত মই তোমালোকক লৈ গৈ আছো। ইয়াতে যেখিনি কোৰ্সেছ আছে কোৰ্সেছত মই লৈ গৈ আছো তোমালোকক। সো এতিয়া মই তোমালোকক এই টিচাৰ এপটোত লৈ আহিলো। ইয়াতে তোমালোকৰ যেখিনি লেভেল 27 আছে লেভেল 27 লৈ মই আহিলো। ইয়াতে কনভাৰসেশনছ আছে আৰু ইয়াতে কুইজ আছে। মই কনভাৰসেশনত তোমালোকক লৈ আহিলো। ইয়াতে কনভাৰসেশন 1 2 3 4 এই 4টা কনভাৰসেশন আছে। ইয়াতে মই যেখিনি খালি অকল কুইজখিনি দেখাম তোমালোকে দেখিবলৈ পাইছে ইয়াতে লিখা আছে যে অকাৰ হোল হাৰ্টেডলি আই। সো এইটো মানে কি কৰিবলৈ পুট দ্য ফলোইং ওয়ার্ডস ইন দ্য কারেক্ট অর্ডার টু ফর্ম এ সেন্টেন্স, এটা বাক্য গঠন কৰিবলৈ এইটো সঠিকভাৱে সজাব লাগিব। এই কোৱেশ্চনৰ এনসাৰটো ইয়াতে দিয়া আছে যে আই হোল হাৰ্টেডলি কনকাৰ। তাৰপিছত কোৱেশ্চন নম্বৰ 2 স্পিক দ্য ফলোইং সেন্টেন্সেস সেন্টেন্স। এই সেন্টেন্সটো তোমালোকৰ মাইক্ৰোফোনৰ নিচিনা থাকিব, তাত ক'ব লাগিব। এইটো ক'লে এনেকুৱা হ'ব আই এম ৰিচাৰ্চিং ডিফাৰেণ্ট মেথডছ টু সেভ মানি। কোৱেশ্চন নম্বৰ 3 আছে হোৱাট ডিড ইউ হিয়াৰ। তো ইয়াতে তুমি যেটো শুনিবলৈ পাবা সেইটো হিচাপে তুমি ক্লিক কৰিব লাগিব। তো তুমি অবভিয়াছলি এন্ট্ৰি গোইংটো শুনিবলৈ পাবা, এন্ট্ৰি গোইং। তাৰপিছত কোৱেশ্চন নম্বৰ 4 পুট দ্য ফলোইং ওয়ার্ডস ইন দ্য কারেক্ট অর্ডার টু ফর্ম এ সেন্টেন্স। এইটো তুমি সঠিকভাৱে সজাব লাগিব। ইয়াতে যিকেইটা ওয়ার্ড দিয়া আছে এই ওয়ার্ডকেইটা তুমি সঠিকভাৱে সজাব লাগিব, ঠিক আছে। তো সজালে হ'ব আই কেম এক্ৰছ সাম ইন্ট্ৰিগুইং আইডিয়াছ। কোৱেশ্চন নম্বৰ 5 সিলেক্ট দ্য কারেক্ট মিনিং। সঠিক মিনিংটো তোমালোকে চুজ কৰিব লাগিব। কোৱেশ্চন নম্বৰ 6 আছে যে পুট দ্য ফলোইং ওয়ার্ডস ইন দ্য কারেক্ট অর্ডার টু ফর্ম এ সেন্টেন্স। এই এটা বাক্য গঠন কৰিবলৈ ইয়াতে যিকেইটা মানে শব্দ দি আছে তো সঠিকভাৱে সজাব লাগিব। তো সজালে এনসাৰটো হ'ব ইট ইজ ইম্পৰ্টেণ্ট টু বি মাইণ্ডফুল অফ আৱাৰ স্পেণ্ডিং হেবিটছ। কোৱেশ্চন নম্বৰ 7 select the most appropriate response to the following. কোৱেশ্চনটো দিয়া আছে যে হাউ আৰ থিংছ গোয়িং। সো ইয়াৰে কাৰেক্ট ৰেসপন্স হিচাপে 3টা অপশন দিয়া আছে, তাৰে সঠিক অপশনটো হ'ব আই এম ডুইং ওয়েল। তাৰপিছত কোৱেশ্চন নম্বৰ 8 টেপ হোৱাট ইউ হিয়াৰ। তুমি ইয়াতে শুনিবৰ কাৰণে এটা মানে ভিডিঅ' নিচিনা এটা তোমালোকে দেখিবলৈ পাবা, তাত টেপ কৰি তোমালোকে শুনিব লাগিব। কোৱেশ্চনটো আছে যে ইউজিং কুপনছ এণ্ড discounts when shopping can help you save money. সো ইয়াতে তোমালোকে এই এনসাৰটো এইবিলাক সজাব লাগিব। সজোৱাৰ পিছত তোমালোকৰ এনসাৰটো হ'ব ইউজিং কুপনছ এণ্ড ডিসকাউণ্টছ when shopping can help you save money. এইটো তোমালোকে সজোৱাৰ পিছতহে হ'ব, এইটো সজাব লাগিব। সজোৱাৰ পিছত এনসাৰটো হ'ব। কোৱেশ্চন নম্বৰ 9 ফিল ইন দ্য ব্লাঙ্কস। খালি ঠাইটো পূৰ কৰিব লাগিব। ইয়াতে আছে ইট ইজ ইম্পৰ্টেণ্ট টু এভইড আননেচেচাৰী। ইয়াতে হ'ব
এক্সপেন্সেছটো কাৰেক্ট অপশ্যন হ'ব ওকে এই যে এনসাৰটো দিয়া আছে তাৰপিছত কুৱেশ্যন নম্বৰ 10 select the correct meaning এই মিনিংটো তোমালোকে চুজ কৰিব লাগিব তাৰপিছত কনভাৰসেশন 2 কুৱেশ্যন নম্বৰ 1 টেপ হোৱাট ইউ হিয়াৰ যে তুমি কি শুনিছা হিচাপে টেপ কৰিব লাগিব এইটো হ'ব there were many twists and turns in the history ইয়াতে তোমালোকে দেখা এই ওয়ার্ডবিলাক কিন্তু উল্টা পুল্টা কৈ দিয়া আছে the in and turns twist many were story there so এটো আনসারটো এনেকুৱা হ'ব there were many twists and turns in the story এটো কিন্তু কনভারসেশন 2 আহিলে এটো সৰি মই দেখাই আছো এটো কনভারসেশন 2 ৰ কোৱেশ্চন বিলাক তাৰপিছত আছে কোৱেশ্চন নম্বৰ 2 কনভারসেশন 2 ৰ কোৱেশ্চন 2 speak the following sentence এই সেন্টেন্সটো ক'ব লাগিব আৰু তোমালোকে এনেকৈ ক'ব লাগিব যে the images were stunning question number 3 put the following words in the correct order to form a sentence এইবিলাক সঠিকভাৱে সজাই বাক্য এটা গঠন কৰিব লাগিব ইয়াতে আছে length the was just movie the right তো এটো সঠিকভাৱে সজাই লব the movie was just the right length question number 4 select the correct meaning এতে তোমালোকে এটা মিনিং চুজ কৰিব লাগিব তাৰপিছত question number 5 what did you hear তুমি কি শুনিবলৈ পাইছা সো এটো শুনিব লাগিব মাইক্ৰোফোনৰ নিচিনা থাকিব তাত প্ৰেছ কৰি শুনিব লাগিব সো এটো ইয়াৰ আনসারটো হ'ব me too এই যে লাস্টটো যেটো আছে me too ওকে question number 6 fill in the blanks খালি ঠাই পূৰ কৰিব লাগিব the music days strong emotions তো কি হ'ব ইয়াৰ আনসারটো এতে দিয়া আছে evoked question number 7 put the following words in the correct order to form sentences ইয়াতে শব্দবিলাক উল্টা পুল্টা কৈ দিয়া আছে যেনেকৈ of create a the atmosphere music movie wonderful the helped তো ইয়াৰ আনসারটো হ'ব এনেকুৱা the music of the movie helped create a wonderful atmosphere question number 8 correct the select the correct meaning এটা শব্দ দিয়া থাকিব তাৰ সঠিক মিনিংটো চুজ কৰিব লাগিব question number 9 select the correct meaning তো ইয়াতেও মিনিংটো চুজ কৰিব লাগিব question number 10 fill in the blanks খালি ঠাই পূৰ কৰিব লাগে ইয়াতে কোৱেশ্চনটো দিয়া আছে the movie just the right so ইয়াৰে আনসারটো হ'ব length এটা কনভারসেশন 3 কোৱেশ্চন বৰ question number 1 fill in the blanks খালি ঠাই পূৰ কৰিব লাগে ইয়াতে আছে I met Afrina did her office কি হ'ব at her office হ'ব আনসারটো হ'ব at question number 2 put the following words in the correct order to form a sentence সঠিকভাৱে সজাব লাগিব ইয়াতে আছে went for great got I some and shopping deals clothes এটো সঠিকভাৱে সজালে হ'ব I went shopping for clothes and got some great deals question number 3 tape what you hear so ইয়াতে টেপ কৰি শুনিব লাগিব ইয়াতে উল্টা পুল্টা কৈ দিয়া আছে যেনেকৈ at of I work weekdays my spent majority so এটো সঠিকভাৱে সজালে হ'ব I spend majority of my weekdays at work question number 4 speak the following sentence এই সেন্টেন্সটো ক'ব লাগিব ইয়াতে যেটো সেন্টেন্স আছে সেন্টেন্সটো এনেকৈ ক'ব লাগিব it is vital that we make the most of our weekends question number 5 what did you hear so তুমি শুনিব লাগিব শুনাৰ পিছত তুমি কি শুনিবা এটো হিচাপে চেক কৰিব মানে প্ৰেছ কৰিব লাগিব ইয়াতে তুমি নিশ্চয়কৈ শুনিব পাৰিবা weekend ওকে এই আনসারটো দিয়া আছে ইয়াতে question number 6 speak the following sentence to ক'ব লাগিব sounds like a good way to unwind question number 7 select the correct meaning তো সঠিক মানে অৰ্থটো বাছনি কৰিব লাগিব তাৰপিছত question number 8 put the following words in the correct order to form a sentence এটো সঠিকভাৱে সজাই ল'ব I went for a jog now question number 9 select the most appropriate response to the following তো কোৱেশ্চনটো দিয়া আছে ইয়াৰে সঠিক উত্তৰটো বাছনি কৰিব লাগিব ইয়াতে আছে যে কোৱেশ্চনটো আছে I need to start shopping with you so ইয়াৰে অপচন কিটা আছে great sure whenever you want okay so ইয়াৰে কাৰেক্ট আনসারটো হ'ব sure whenever you want question number 10 fill in the blanks খালি ঠাই পূৰ কৰিব লাগিব ইয়াৰে কাৰেক্ট আনসারটো হ'ব in front okay conversation 4 question number 1 আছে speak the following sentence এই সেন্টেন্সটো ক'ব লাগিব so সেন্টেন্সটো এনেকৈ ক'ব লাগিব when will you start working on your essay question number 2 select the most appropriate response to the following ইয়াতে এটা কোৱেশ্চন দি আছে আৰু সঠিক ৰেসপন্সটো উলিয়াব লাগিব so সঠিক ৰেসপন্সটো হ'ব don't worry I am sure you will do great question number 3 খালি ঠাই পূৰ কৰিব লাগে ইয়াৰ সঠিক আনসারটো হ'ব undecided okay question number 4 এইবিলাক সজাৱাৰ পিছত হ'ব এনেকুৱা I don't mind giving it a shot question number 5 এইটো সজাব লাগিব উলট পালট কৈ দিয়া আছে এটো হ'ব have they mentioned
what the prizes are for the winners. Question number 6, speak the following sentence. এই সেন্টেন্সটো ক'ব লাগিব we are offering some cash prizes and gift vouchers. So এইটো ক'ব লাগিব আৰু question number 7, what did you hear? কি শুনিবলৈ পাইছে এইটো সেই হিচাপতে টেপ কৰিব লাগিব. So ইয়াৰ আনসাৰটো হ'ব compete. Question number 8, এইটো সঠিকভাৱে সজাব লাগিব, সজালে হ'ব I will be fun to compete against each other. Question number 9, question number 9 টো আছে fill in the blanks. খালি ঠাই পূৰ কৰিব লাগে, ইয়াতে খালি ঠাই পূৰ কৰিব লাগিব, এনসাৰটো হ'ব on. তাৰপিছত question number 10, select the correct meaning. কাৰেক্ট মিনিংটো চুজ কৰিব লাগিব. এতিয়া লাষ্ট আছে চেপ্টাৰ 4টা গ'ল, এই যে কুইজৰ যেটো চেপ্টাৰ 4টা গ'ল, ইয়াতে টেষ্ট এটা থাকিব, টেষ্টৰ এনসাৰখিনি মই এতিয়া দিম. টেষ্টৰ প্ৰথম কুৱেশ্যনটো হ'ল fill in the blanks, খালি ঠাই পূৰ কৰিব লাগিব. to intrigue is to, ইয়াতে হ'ব fascinate, কাৰেক্ট এনসাৰটো হ'ব fascinate. question number 2, speak the following sentence. সেন্টেন্সটো ক'ব লাগিব আৰু সেন্টেন্সটো এনেকৈ ক'ব লাগিব the movie is really good. question number 3, ইয়াতে ৰেসপন্সটো কি কৰিব লাগিব, কোৱেশ্চন দি আছে, তাৰ অপচন দি আছে, সঠিক অপচনটো বিচাৰি উলিয়াব লাগিব. কোৱেশ্চনটো আছে this is the best movie of the year. so ইয়াৰে কাৰ্ড অপচন ৰেসপন্সটো হ'ব I completely agree. question number 4, select the most appropriate response to the following. ইয়াতে কাৰেক্ট সঠিক ৰেসপন্সটো বাছনি কৰিব লাগিব. কোৱেশ্চনটো আছে I would like to have a cup of black coffee. so ইয়াৰে কাৰ্ড এনসাৰটো হ'ব sure. would you like anything else? question number 5, put the following words in the correct order to form a sentence. তো এইটো সঠিকভাৱে সজাব লাগিব, সজালে এনেকুৱা হ'ব always try to push your boundaries. তাৰপিছত question number 6, tap what you hear. এইটো শুনিব লাগিব, শুনাৰ পিছত এইটো সজাব লাগিব আৰু এইটো সজালে হ'ব the museum showcased beautiful paintings. so মই আজিৰ ভিডিঅ'টোত লেভেল 27ৰ যিখিনি কনভাৰচেশ্যনৰ কুইজ আছে, কুইজখিনি আৰু লগতে টেষ্টটো আলোচনা কৰিলোঁ আৰু পৰৱৰ্তী ভিডিঅ' মই লেভেল 28টো মই ইয়াৰ পৰা কুৱেশ্যন আনসাৰখিনি দিম. সো তোমালোকে যদি কোনোবাই মোৰ চেনেল নতুনকৈ আহিছে, মোৰ চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'বলৈ নাপাহৰিবা,